ৰঙাবোৰ হেৰাল। নাৰী জীৱনৰ দ্বন্দ্ব আৰু সংঘাতৰ অৱসান হ'ল। নিষ্ঠুৰভাৱে প্ৰকাশ কৰা জীৱন কাহিনী মোৰ আধা লিখা দস্তাবেজ কিয় আধা লিখা হ'ল। নিখংগ হ'ল ৰক্তাক্ত বানৰ পৰাজয় হ'ল। তোমাতে জিলম, তোমাতে কলা ঢৌবোৰ জিলমৰ। মদিৰা তুমি, ভূগোল তুমি, প্ৰেমৰ সংজ্ঞা তুমি। কত তৰ্ক আৰু যুক্তি, যুক্তি আৰু তৰ্ক। থপা থপা দুখ, নিস্তব্ধতাৰ উৰণি। আবেগ আৰু অনুভূতিৰে ফুলা কৃষ্ণচূড়া ফুল আৰু উজাগৰি যাত্ৰাৰ মোৰ অন্তিম বেদনা। দীপলিপ তুমি, জোনাক তুমি, বাৰিষাৰ পানী তুমি। তোমাৰ ময়দানৰ ওপৰেৰে উৰি যায় নিশব্দে কলহ। দুখৰ কুঁৱলী হনা নিমচ ৰাতি, জাতি আৰু সম্প্ৰদায়। যৱনিকা পৰিল নেকি সাধু কথা, নাইকিয়া হল নেকি অসমীয়াৰ নাকৰ পাহিত তেতেলী ফুলৰ সুবাস। স্তব্ধ হল সময়। নাই নদীৰ পাৰৰ মাছমৰীয়া গাঁও, পশ্চিমৰ তেজ আৰু ৰঙা বেলি। তুমি দেখা যন্ত্ৰণা, ডাৱৰে ঢকা আকাশ। তুমি ভাল পোৱা ঢোল আৰু চিফুঙৰ সুৰ। মোৰ অহংকাৰ মোৰ অলংকাৰ। থাক খাই থাক। তুমি দেখোন আঁতৰি গলা। তুমি দেখোন আঁতৰি গলা তোমাৰ স্বনিৰ্বাসন। কাৰ সতে বাৰু তুমি কথা পাতাই এতিয়া? কাৰ সতে? তুমিতো অকলশৰীয়া নহয় নে অকলশৰীয়া? তুমিতো অকলশৰীয়া নহয় নে অকলশৰীয়া? আকাশখন চিৰাল ফাটি গল, উলংগ হল খেতি পথাৰ। বৰষুণৰ কথোপকথন, কাগজৰ খিলা, পৃষ্ঠা আৰু পৃষ্ঠা। দুপৰীয়াৰ কেঁচুৱাৰ কান্দোন হৈয়ে ৰল। মাথো অতীত হল। ৰঙা বেলিটো নাইকিয়া হল।